বগীবিল দলঙত মোতায়েন আৰক্ষী অৰ্ধসামৰিক বাহিনী দুই মিনিটতকৈ অধিক সময় দলঙৰ ওপৰত ৰখাব নোৱাৰিব বাহন শিহৰণকাৰী দুৰ্ঘটনাৰ পাছতে বগীবিল দলঙত প্ৰশাসনৰ নতুন নিৰ্দেশনা এয়া বৃহস্পতিবাৰৰ দৃশ্য এটা শিহৰণকাৰী দুৰ্ঘটনা তীব্ৰবেগী এখন বাহনৰ সন্মুখত হঠাৎ ওলাল এটি কণমানি চিকিৎসালয়ত মৃত্যুৰে যুঁজিছে ন বছৰীয়া কণমানিটোৱে এয়া আন এটা শিহৰণকাৰী দৃশ্য দলং উদ্বোধনৰ পাছতে উদন্ত যুৱকৰ বাইক ষ্টাণ্ট দলঙৰ ওপৰত বাইক ষ্টাণ্ট কৰি ফেচবুকত আপলোড কৰিছে সেই ফটো নিশা হলে তীব্ৰ বেগৰ প্ৰতিযোগিতা চলে বগীবিল দলঙত এই ঘটনাৰ পাছতে খষ্টম হৈ পৰিছে ধেমাজি আৰু ডিব্ৰুগড় জিলা প্ৰশাসন দলঙত চোকা নজৰ আৰক্ষী চি আৰ পি এফৰ উদ্বোধনৰ পাছৰে পৰা নিতৌসহ লোকৰ সমাৱেশ বগীবিল দলঙত নিশাৰ ভাগতো অত্যাধিক ভিৰ ফটো চেলফিত ব্যস্ত দৰ্শনাৰ্থী যাতে দলঙত কোনো ধৰণৰ অঘটন নঘটে তাৰ বাবে দলঙৰ ওপৰত যান বাহন ৰখোৱাত নিষেধাজ্ঞা আৰোপ কৰিছে প্ৰশাসনে ইফালে বৃহস্পতিবাৰে দুৰ্ঘটনাত আহত শিশুটি বৰ্তমানো আই চি ইউ চিকিৎসাধীন সম্প্ৰতি কিছু পৰিমাণে শিশুটিৰ স্বাস্থ্যৰ উন্নতি ঘটিছে চিকিৎসালয় সূত্ৰই প্ৰকাশ কৰিছে এই তথ্য ডিব্ৰুগড়ৰ পৰা হোমেন ফুকন ৰিপৰ্ট প্ৰাগ নিউজ